দক্ষিণ কামরূপৰ কুণ্টলীত ভয়ংকৰ পথ দুৰ্ঘটনা। কুণ্টলীৰ টোপামাৰিত ভয়ংকৰ পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় পিতৃ আৰু চাৰি বছৰীয়া কন্যা। চাৰি বছৰীয়া কন্যাক বিদ্যালয়ত থবলৈ যোৱাৰ সময়তে এই ভয়ংকৰ পথ দুৰ্ঘটনাটো সংঘটিত হয়। টোপামাৰি বজাৰ আৰু টোপামাৰি আদৰ্শ শিশু বিদ্যালয়ৰ সংযোগী পথেৰে কন্যাক বিদ্যালয়লৈ লৈ যোৱাৰ পথত বিপৰীত দিশৰ পৰা অহা ঘোঁৰা গাড়ী এখনে নিয়ন্ত্ৰণ হেৰুৱাই মহতিয়াই নিয়ে। দুৰ্ঘটনাত পিতৃ আবু চামা আৰু কন্যা আৰিশা আহমেদ গুৰুতৰভাৱে আহত হয়। আৰিশা টোপামাৰি আদৰ্শ শিশু বিদ্যালয়ৰ অংকুৰ শ্ৰেণীৰ ছাত্ৰী বুলি জানিব পৰা গৈছে। গুৰুতৰভাৱে আহত পিতৃৰ কন্যাক ততাতৈয়াকৈ কুণ্টলী স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰোৱা হয়। পৰৱৰ্তী সময়ত দুয়োৰে শাৰীৰিক অৱস্থা সংকটজনক হোৱাত দুয়োকে উন্নত চিকিৎসাৰ বাবে জি এম চি এইচলৈ প্ৰেৰণ কৰে। এই ঘটনাই এতিয়া সমগ্ৰ টোপামাৰি অঞ্চলত চাঞ্চল্যৰ সৃষ্টি কৰিছে। প্ৰায় সাতমান বজাত আমাৰ বিদ্যালয়ৰ ছাত্ৰী আদিশা আহোঁতে তেওঁৰ দেউতাকে ৰাস্তাত আনি আছিল, আহোঁতে ঘোঁৰাৰ গাড়ী এখনে ৰাস্তাত মানে ঘোঁৰাৰ গাড়ীখন হঠাতে দৌৰি আহি তেওঁ ওপৰত উঠাই দিছিল। এনেকুৱা এক্সিডেণ্ট হৈছিল। এতিয়া কণ্ডিশ্যন কেনেকুৱা? এতিয়া কণ্ডিশ্যন মানে আমি মহামাৰী প্ৰাথমিক চিকিৎসাত ভৰ্তি কৰাইছিল। এতিয়া উন্নত চিকিৎসাৰ কাৰণে ডক্টৰে দক্ষিণ কামৰূপৰ কুণ্টলীত ভয়ংকৰ পথ দুৰ্ঘটনা। কুণ্টলীৰ টোপামাৰিত ভয়ংকৰ পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় পিতৃ আৰু চাৰি বছৰীয়া কন্যা। চাৰি বছৰীয়া কন্যাক বিদ্যালয়ত থবলৈ যোৱাৰ সময়তে এই ভয়ংকৰ পথ দুৰ্ঘটনাটো সংঘটিত হয়। টোপামাৰি বজাৰ আৰু টোপামাৰি আদৰ্শ শিশু বিদ্যালয়ৰ সংযোগী পথেৰে কন্যাক বিদ্যালয়লৈ লৈ যোৱাৰ পথত বিপৰীত দিশৰ পৰা অহা ঘোঁৰা গাড়ী এখনে নিয়ন্ত্ৰণ হেৰুৱাই মহতিয়াই নিয়ে। দুৰ্ঘটনাত পিতৃ আবু চামা আৰু কন্যা আৰিশা আহমেদ গুৰুতৰভাৱে আহত হয়। আৰিশা টোপামাৰি আদৰ্শ শিশু বিদ্যালয়ৰ অংকুৰ শ্ৰেণীৰ ছাত্ৰী বুলি জানিব পৰা গৈছে। গুৰুতৰভাৱে আহত পিতৃৰ কন্যাক ততাতৈয়াকৈ কুণ্টলী স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰোৱা হয়। পৰৱৰ্তী সময়ত দুয়োৰে শাৰীৰিক অৱস্থা সংকটজনক হোৱাত দুয়োকে উন্নত চিকিৎসাৰ বাবে জি এম চি এইচলৈ প্ৰেৰণ কৰে। এই ঘটনাই এতিয়া সমগ্ৰ টোপামাৰি অঞ্চলত চাঞ্চল্যৰ সৃষ্টি কৰিছে। প্ৰায় সাতমান বজাত আমাৰ বিদ্যালয়ৰ ছাত্ৰী আদিশা আহোঁতে তেওঁৰ দেউতাকে ৰাস্তাত আনি আছিল, আহোঁতে ঘোঁৰাৰ গাড়ী এখনে ৰাস্তাত মানে ঘোঁৰাৰ গাড়ীখন হঠাতে দৌৰি আহি তেওঁ ওপৰত উঠাই দিছিল। এনেকুৱা এক্সিডেণ্ট হৈছিল। এতিয়া কণ্ডিশ্যন কেনেকুৱা? এতিয়া কণ্ডিশ্যন মানে আমি মহামাৰী প্ৰাথমিক চিকিৎসাত ভৰ্তি কৰাইছিল। এতিয়া উন্নত চিকিৎসাৰ কাৰণে ডক্টৰে পঠাইছে, পৰামৰ্শ দিছে। মানে সংকটজনক বুলি ক'ব পাৰি ন? ছাত্ৰীজনী বেছি সংকটজনক। কোন ক্লাছত পঢ়িছিলে? ক্লাছ অংকুৰ শ্ৰেণী। অংকুৰ শ্ৰেণী কোন গাঁৱত? তিনি নম্বৰ টোপামাৰি। মানে এক্সিডেণ্টটো কি পিতা আৰু কন্যা দুটাই একেলগে হৈছিলে? ঘোঁৰা গাড়ীত হৈছিলে। ঘোঁৰা গাড়ীত